sampurna'svlog aunty video le. Aha guru apna lo khokolo fitness hai sagor. Amar kya gasa beya hoy ekrin hal pay soru. Ghor khokolo re zor hoyisle. Aaj ekhu khanda borokhun disa yaar. Tipor pray diya sa. Bomne disney har pray diya sa borokhun. Apala zabole ulaise. Borokhun diya sa ekdam satilo ulaise ke bye. Bye bye. মইতিয়া ফালে যাবলে লৈছো দেখাম বাৰু কলে লৈছো আজি কিনু আছে আমা বেটি এজনি মোবাইল চাইছে আৰু হাই কৈ দিয়া ক এ ফালে সোৱা এ ফালে সোৱা হেই যে হেই টু ও ও নম্বৰটা উলাই আছে ঘৰ মানকিটা লৈকে উলাই মিলি ৰে দি এই আমা বাইদেউ আজি আহিছে দি দুলিয়া জনা এফালে মন নকৰিব আপোনালোকে আজি ডাউৰিয়া বতৰ কেছুৱা থাকিলে এনেকুৱাই হয় আৰু সবফালে কাপোৰ মেলি থোৱা আছে আজি এইটো কেক হয় আজি ৰুণৰ বাৰ্থডে সেইবাবে আমি সকলো পেহীৰ ঘৰলৈ আহিলোঁ হাই গুডিয়া বেলুন ফুলাইছে আমাৰ বাৰ্থডে বয় মা বেলুন ফকি ফকি ফুলাইছে আমাৰ ইয়াত ধুনধুনে খেলি কৈছে বেলুন এইখিনি সজাই মেলি হৈ গ'ল এতিয়া কেক কটা হৈ গ'ল আৰু কেক কটাখিনি নেদেখালোঁ আপোনালোকক লাজো কৰিব পাৰে সেইকাৰণে এতিয়া চাহ খাবলৈ লোৱা হৈছে সকলোৱে সকলো মানে আমি ঘৰতে আৰু গোটেইকেইটি আজি ৰুণৰ বাৰ্থডে বুলি আমিকেইটা পেহীহঁতৰ ঘৰতে আৰু আৰু লগতে আজি 26 জানুৱাৰী আমি এতিয়া আৰু ৰুণৰ পাকঘৰত আলু কাটিবলৈ লৈছো এয়া পোলাও বনাবলৈ মটৰ গাজৰ আৰু পিঁয়াজ আদা ৰচুন পিচি লোৱা হৈছে এইফালে আলু মাংসৰ বাবে এইখিনি মই বাচমতি চাউল তিয়াই ৰাখিছোঁ এয়া মই মাংস বনাবলৈ হাঁহ মাংস বনাবলৈ লৈছোঁ মই হাঁহ মাংস বনোৱা নেদেখাওঁ আৰু একেবাৰে লাষ্টতহে দেখাম কেনেকুৱা হৈছেনো চাই যাব ভিডিঅ'টো এয়া মাংস ৰেডি আৰু এইফালে পোলাও যদিহে ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব